লক্ষিমপুরের দায়িত্ব লওয়ার পাশতেই থানায় থানায় শাড়ি পাতি লাগি নকল সোনার ব্যাপারী। আকৌ আহি আছে আনন্দ মিশ্র। অসমৰ অনুৰাগী আকৌ আৰক্ষী অধীক্ষক হিচাপে লগ পাব আনন্দ মিশ্ৰক। পুনৰ আই পি এছ হিচাপে কেৰিয়াৰ আৰম্ভ কৰিবলৈ সিদ্ধান্ত লৈছে আনন্দ মিশ্ৰই। আকৌ মিশ্ৰ বিহাৰৰ পৰা অসমলৈ উভতি আহিব, ঘৰৰ ল'ৰা ঘৰলৈ আহি চম্ভালিব কোনো এখন জিলাৰ দায়িত্ব। জীৱনত কি ভুল কৰিলোঁ বুলি মূৰে কপালে হাত দিছে আই পি এছ আনন্দ মিশ্ৰই। অসম মেঘালয় কেডাৰৰ আই পি এছ বিষয়া আনন্দ মিশ্ৰ আকৌ চৰ্চালৈ আহিছে। চৰাইদেউত কঠোৰ হাতেৰে কা আন্দোলন দমন কৰি কেইবাগৰাকীও প্ৰতিবাদকাৰীক জেললৈ নিক্ষেপ কৰি ধুবুৰীত আনন্দ মিশ্ৰই নাকি লগাইছিল গো মাফিয়াক। চিনেমাৰ নায়কৰ দৰে চেলিব্ৰিটি হৈ নগাঁও পাইছিলহি আনন্দ মিশ্ৰ। মিশ্ৰ মানেই আছিল অসমৰ সংবাদ মাধ্যমৰ টি আৰ পি, ছ'চিয়েল মিডিয়াৰ এক চাঞ্চল্য। কি নাছিল আনন্দ মিশ্ৰৰ? দিয়াত ভগৱানে নাম যশ সকলোবোৰেই দিছিল আনন্দ মিশ্ৰক। পিছে নগাঁৱত থাকোঁতেই ছাত্ৰ নেতা কীৰ্তিকমল বৰাৰ এনকাউণ্টাৰে মিশ্ৰৰ অসমীয়া সমাজত থকা সেই জনপ্ৰিয়তা কিছু পৰিমাণে হ্ৰাস পেলালে। বিতৰ্ক হোৱা উলুবাৰীস্থিত আৰক্ষী হেডকোৱাৰ্টাৰে নগাঁৱৰ মিশ্ৰক মাতি দিলে আন দায়িত্ব। পিছে জোনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৱে লখিমপুৰত উদঙাই দিয়া নকল সোণৰ বজাৰখন নিয়ন্ত্ৰণলৈ আনিবলৈ দায়িত্ব পৰিল আই পি এছ বিষয়া আনন্দ মিশ্ৰৰ। মিশ্ৰই লখিমপুৰৰ দায়িত্ব লোৱাৰ পাছতেই থানাই থানাই শাৰী পাতি লাগি নকল সোণৰ বেপাৰীয়ে। নগাঁৱত খেৰুৱা গৰিমা পুনৰ লখিমপুৰত উদ্ধাৰ কৰি জ্বলোৱা দেখুৱাই দিলে আনন্দ মিশ্ৰই। পিছে লোকসভা নিৰ্বাচনৰ পূৰ্বে হঠাতে পুলিচ সেৱা ত্যাগ কৰি লখিমপুৰৰ পৰা মাজুলী হৈ বিহাৰলৈ গুচি গৈছিল আনন্দ মিশ্ৰ। কিন্তু এতিয়া খবৰ ওলাইছে আকৌ আহি আছে আনন্দ মিশ্ৰ। ৰাজনৈতিক কেৰিয়াৰৰ আৰম্ভণিতে বিফলতাৰ পিছত পুনৰ আৰক্ষী সেৱালৈ প্ৰত্যাৱৰ্তনৰ মনস্থ কৰিছে মিশ্ৰই। সকলো ঠিকে থাকিলে অসমৰ অনুৰাগী আকৌ আৰক্ষী অধীক্ষক হিচাপে লগ পাব আনন্দ মিশ্ৰক। খাওঁতে সাংসদ হোৱাৰ উচ্চাকাংক্ষাৰে অসম এৰিছিল আনন্দ মিশ্ৰই। লখিমপুৰৰ এছ পিৰ পদবী এৰি তেওঁ ভাৰতীয় আৰক্ষী সেৱাৰ পৰাই ইস্তফা দিছিল। ঢাপলি মেলিছিল বিহাৰলৈ, কিন্তু সময়ে শিকনি দিলে আনন্দ মিশ্ৰক। অসমত চেলিব্ৰিটি আই পি এছ হিচাপে দপদপাই থকা মিশ্ৰ বিহাৰত পাম যোৱা বেলুনৰ দৰে হ'ল। বিজেপিয়ে বক্সাৰৰ টিকট নিদিলে, ফলত নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি শোচনীয় পৰাজয়ৰ মুখ দেখিলে আনন্দ মিশ্ৰই। অসমত চেলিব্ৰিটিৰ দৰে দিন পাৰ কৰা আনন্দ মিশ্ৰক বৰ বিশেষ বিশ্বাসত নললে বক্সাৰ বাসীয়ে। গতিকে পুনৰ আই পি এছ হিচাপে কেৰিয়াৰ আৰম্ভ কৰিবলৈ সিদ্ধান্ত লৈছে আনন্দ মিশ্ৰই। কিন্তু আৰক্ষী সেৱাত মিশ্ৰৰ পুনৰ যোগদান সম্প্ৰতি কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদনৰ ওপৰতে নিৰ্ভৰ কৰিছে, কিয়নো আই এছ অথবা আই পি এছ বিষয়ে পদত্যাগৰ 90 দিন পৰ্যন্তহে সেৱালৈ প্ৰত্যাৱৰ্তনৰ সুযোগ লাভ কৰে। অৱশ্যে তাৰ পিছতো প্ৰশাসনীয় সেৱাৰ বিষয়া চাকৰিলৈ উভতাৰ বিকল্প থাকে। কিন্তু পদত্যাগী বিষয়াই যদি ৰাজনীতিত যোগদানৰ উদ্দেশ্যে সেৱাৰ পৰা ইস্তফা দিছিল, তেন্তে পুনৰ যোগদানৰ প্ৰক্ৰিয়া জটিল হৈ পৰে। গতিকে আনন্দ মিশ্ৰৰ আই পি এছলৈ প্ৰত্যাৱৰ্তনতো জটিলতা আছে। কিন্তু তেওঁৰ পূৰ্বে 1982 চনতে ৰাজনীতি কৰাৰ বাবে আই পি এছৰ পৰা পদত্যাগ কৰিছিল কিৰণ বেদীয়ে। পিছে 1993 চনত কেন্দ্ৰীয় চৰকাৰৰ বিশেষ অনুমোদনৰ ভিত্তিত বেদীয়ে আকৌ আৰক্ষী সেৱাত যোগদান কৰিছিল। একেদৰে 2019 চনত কাশ্মীৰৰ শ্বাহ ফৈজলে আই এ এছৰ পৰা ইস্তফা দি ৰাজনৈতিক দল গঠন কৰিছিল। কিন্তু 2022 চনত ৰাজনীতি ত্যাগ কৰি ফৈজলে পুনৰাই যোগ দিছিল প্ৰশাসনীয় সেৱাত। গতিকে বেদী আৰু ফৈজলৰ দৰেই কেন্দ্ৰীয় চৰকাৰে আনন্দ মিশ্ৰকো আকৌ আই পি এছলৈ উভতনিৰ সুযোগ দিয়াৰ সম্ভাৱনা আছে। প্ৰয়োজনীয় অনুমোদন লাভ কৰিলেই আকৌ মিশ্ৰ বিহাৰৰ পৰা অসমলৈ উভতি আহিব, ঘৰৰ ল'ৰা ঘৰলৈ আহি চম্ভালিব কোনো এখন জিলাৰ দায়িত্ব।